Hello, my dear students. How are all of you? I hope all of you are studying properly by staying safely at your home. Myself is Rabia Begum, your English teacher, and today I am going to teach you Beginners English Class 2 Lesson 4. And the name of the lesson 4 is Keep Healthy, which is very important nowadays. তোমালোকে সদায় সুস্বাস্থ্যকৰ নিৰোগী হৈ থকাটো খুবেই প্ৰয়োজনীয় আৰু তাৰেই আজি আমি পাঠ লৈ আহিছোঁ পাঠ নং 4 কিপ হেলদি দ্বিতীয় শ্ৰেণীৰ বিগিনাৰ্ছ ইংলিছ আশা কৰোঁ মই পাঠটি থকা কথাবোৰ তোমালোকে বুজিবলৈ চেষ্টা কৰিবা গতিকে পলম নকৰি আজি আমাৰ ক্লাছটো আৰম্ভ কৰোঁ কিপ হেলদি লেটছ ষ্টাৰ্ট দি ক্লাছ মৰমৰ ছাত্ৰ ছাত্ৰীসকল যিহেতু তোমালোকে দেখিছা এই সাম্প্ৰতিক সময়ত আমি মাস্ক পৰিধান কৰি থকাটো আৰু লগতে সঘনাই হাত দুখন ধুই থকাটো খুবেই প্ৰয়োজনীয় গতিকে তোমালোকে মাস্ক পৰিধান কৰি থাকিবা আৰু হাত দুখন ঘনাই ধুই থাকিবা আৰু যেতিয়া হাত দুখন ধুই থাকিবা তেতিয়া বেক্টেৰিয়া বা বীজাণুবোৰে তোমাক আক্ৰমণ কৰিব নোৱাৰিব আৰু তেওঁলোকে ভয় খাই পলাই যাব গতিকে সদায় চাফ চিকুণকৈ ৰাখিবা এতিয়া আজি আমি পঢ়িবলৈ ওলাইছো বিগিনাৰ্ছ ইংলিছ ক্লাছ 2 লেসন 4 আৰু এই লেসন 4 টোৰ নামটো কি জানানে লেসন 4 ৰ নাম হৈছে কিপ হেলদি অৰ্থাৎ তোমালোক নিৰোগী হৈ থকা স্বাস্থ্যকৰ হৈ থকা গতিকে আহাচোন কিপ হেলদিতনো কি আছে আমি চাওঁ আহা এই ছবিখনত তোমালোকে কি দেখিছা এই ছবিখনত দেখিছা যে কণ ল'ৰা ছোৱালীবোৰ সময়মতে ব্ৰাছ কৰিছে গা ধুইছে সুষম খাদ্য খাইছে শুইছে ধুনীয়াকৈ চুলিটাৰিবোৰ ফনিয়াইছে ব্যায়াম কৰিছে হয়নে এই সকলোবোৰ অভ্যাস কি অভ্যাস জানানে এয়া হৈছে ভাল অভ্যাস অৰ্থাৎ গুড হেবিটছ ফৰ কিপিং হেলদি নহয় জানো হয় বাইদেউ এইবোৰ ভাল অভ্যাস ইয়েছ এতিয়া এই ছবিকেইখনতনো তুমি কি দেখিছা কোৱাচোন এবাৰ বাইদেউ প্ৰথম ছবিখনত এজন ল'ৰাই একেলগে বহুত বস্তু খাই আছে যেনে কোল্ড ড্ৰিংকছ বাৰ্গাৰ আদি আৰু দ্বিতীয় ছবিখনত এজন ল'ৰাই নাকত হাত ভৰাইছে লেতেৰা আৰু শেষৰ ছবিখনত এজন ল'ৰাই বোকাত লুতুৰি পুতুৰি হৈ আছে হয় তুমি ঠিকেই কৈছা এই ছবিবোৰত তোমালোকে যি দেখিছা যে এজন ল'ৰা ইমানবোৰ বস্তু একেলগে খাই আছে দ্বিতীয়খন ছবিত এজন ল'ৰাই নাকত হাত ভৰাইছে যিটো খুবেই বেয়া কাৰণ নাকত হাত ভৰাই যদি তেওঁ মুখত হাত ভৰাই তেন্তে নাকৰ মলিবোৰ ক'ত যাব মুখলৈকে যাব আৰু মুখৰ পৰা পেটৰ বেমাৰ হৈ যাব আৰু শেষৰ ছবিখনত যে দেখিছা বোকাত লুতুৰি পুতুৰি হৈ থকা গতিকে এই সকলোবোৰ হৈছে বেড হেবিটছ ফৰ কিপিং আনহেলদি এইবোৰ সঁচাকৈ বদ অভ্যাস এইবোৰ ভাল অভ্যাস নহয় দেই এতিয়া এই কিপ হেলদি পাঠটোতনো কি আছে চাওচোন আহা প্ৰথম ছবিখনত তোমালোকে কি দেখিছা যে ৰাজ ইজ গেটিং ৰেডি টু গো টু স্কুল অৰ্থাৎ ৰাজ বিদ্যালয়লৈ যাবলৈ সাজু হৈছে আৰু তলৰ ছবিখনত কি দেখিছা জয় won't go to school because he is ill জয় বিদ্যালয়লৈ যাব পৰা নাই কাৰণ তাৰ বেমাৰ গতিকে ৰাজ বিদ্যালয়লৈ যাবলৈ সাজু হৈছে আৰু জয় ঘৰতে আছে কাৰণ তাৰ বেমাৰ গতিকে এয়া তোমালোকে কি দেখিলা যে এই প্ৰথম ছবিখনত চোৱাচোন কি দেখিলা তোমালোকে বাইদেউ ৰাজৰ কোঠাটো খুবেই চাফ চিকুণ হৈ আছে হয় ৰাজৰ কোঠাটো খুবেই পৰিষ্কাৰ পৰিচ্ছন্ন হৈ আছে আৰু কোঠাত থকা সামগ্ৰীবোৰো খুবেই শৃংখলাবদ্ধ হৈ আছে অৰ্থাৎ নিট এণ্ড ক্লিন এতিয়া এইখন ছবিলৈ মন কৰা এই ছবিখনত তুমি কি দেখিছা বাইদেউ এই ছবিখনত দেখিছোঁ যে কোঠাটো খুবেই লেতেৰা হৈ আছে ইয়েছ তুমি ঠিকেই কৈছা জয়ৰ কোঠাটো খুবেই লেতেৰা তুমি ভালদৰে ছবিখনলৈ মন কৰাচোন ছবিখনত দেখিছা যে টেবুলৰ ওপৰত থকা ভাতৰ কাঁহীখনৰ ওপৰত মাখিবোৰ পৰি আছে তলত মজিয়াত
গিলাচটো আৰু পানীবোৰ পৰি আছে আৰু এই কাষত কি দেখিছা যে কিতাপবোৰ জয়ৰ কিতাপ পত্ৰবোৰো মেল খাই আছে অৰ্থাৎ খুবেই অস্বাস্থ্যকৰ পৰিৱেশ এটা তোমালোকে জয় কোঠাটোত দেখিছা অৰ্থাৎ ভেৰি আনটাইডি এতিয়া আহাচোন আমি পাঠটোত থকা কবিতাটো এবাৰ পঢ়ো Brush, brush, brush your teeth, brush them every day. Father, mother, brother, sister, brush them every day. অৰ্থাৎ আমি আমাৰ দাঁতবোৰ সদায় ঘঁহিব লাগে দেউতা মা দাদা ভনী আমি সকলোৱে আমাৰ দাঁতবোৰ সদায় ঘঁহিব লাগে আৰু দাঁতবোৰ ঘঁহিলে দাঁতবোৰ মজবুতো হৈ থাকে অৰ্থাৎ brush your teeth নহয় জানো বাইদেউ মই মোৰ দাঁতবোৰ সদায় ঘঁহো ভেৰি গুড বৰ ভাল কথা এতিয়া তাৰ পাছৰ অংশটো পঢ়োৱা আহা comb your hair comb it every day father mother brother sister comb it every day অৰ্থাৎ তুমি তোমাৰ চুলিটাৰি সদায় ফনিয়াব লাগে দেউতা মা দাদা ভনী আটায়ে চুলিটাৰি সদায় ফনিয়াব লাগে দেই অৰ্থাৎ comb your hair এতিয়া শেষৰ অংশটো পঢ়োৱা আহা wash your face wash it every day father mother brother sister wash it every day ধোৱা মুখখন ধোৱা তুমি তোমাৰ মুখখন ধোৱা দেউতা মা দাদা ভনী সদায় সকলোৱে মুখবোৰ ধুব লাগে তেহে আমাৰ মুখবোৰ চাফ চিকুণ হৈ থাকিব অৰ্থাৎ wash it every day এতিয়া তোমালোকে মোৰ লগত একেলগে কবিতাটো পঢ়িবলৈ চেষ্টা কৰিবা দেই brush your teeth brush your teeth brush them every day father mother brother sister brush them every day বাইদেউ মই এবাৰ নিজেই পঢ়িব পাৰোঁনে পঢ়াচোন মই শুনো brush your teeth brush them every day father mother brother sister brush them every day ভেৰি গুড তুমি পাৰিছা এতিয়া তাৰ পাছৰখিনি পঢ়োৱা আহা comb your hair comb your hair comb it every day father mother brother sister comb it every day এতিয়া তুমি পঢ়াচোন comb your hair comb it every day father mother brother sister comb it every day very good এতিয়া আমি শেষৰ অংশখিনি পঢ়ো দেই wash your face wash your face wash it every day father mother brother sister wash it every day তুমি পঢ়াচোন আকৌ এবাৰ wash your face wash it every day father mother brother sister wash it every day very good তুমি পাৰিছা এতিয়া এই ছবি দুখনলৈ মন কৰা ওপৰৰ ছবিখনত তুমি দেখিছা ধুনীয়া ধুনীয়া বগা দাঁত এই দাঁতবোৰক কি কয় জানানে এই দাঁতবোৰক কোৱা হয় ইংৰাজীত টিথ কি কোৱা হয় teeth T double E T H teeth আৰু তলৰ ছবিখননো কি হয় বাইদেউ তলৰ ছবিখন এখন ফণীৰ ছবি তুমি ঠিকেই কৈছা এইখন এখন ফণীৰ ছবি আৰু এই ফণীখনক ইংৰাজীত কোৱা হয় comb C O M B comb এতিয়া এই ওপৰৰ ছবিখনলৈ চোৱা এই ওপৰৰ ছবিখনত আছে ধুনীয়া কলা কিচকিচিয়া চুলিটাৰি এই চুলিটাৰিক ইংৰাজীত কোৱা হয় hair H A I R hair এতিয়া এই তলৰ ছবিখন হৈছে এখন জিভাৰ ছবি এই জিভাখনক ইংৰাজীত কোৱা হয় tongue T
T O O N N G G U U E E tongue tongue এয়া এখন মানুহৰ মুখৰ ছবি আৰু এই মানুহৰ মুখৰ ছবিখনক ইংৰাজীত কোৱা হয় ফেচ face F F A A C C E E ফেচ face আৰু তলৰ ছবিখননো কিহৰ দেখিছা বাইদেউ এই তলৰ ছবিখন মই নাকৰ ছবি দেখিছোঁ এইটো এটা নাক আৰু এই নাকটোক ইংৰাজীত কোৱা হয় নোজ nose N N O O S S E E নোজ nose এতিয়া এই ছবিকেইখনলৈ মন দি চোৱা প্ৰথম ছবিখনত কি দেখিছা যে এজন মানুহে বান্দৰকটোক ধৰি নচুৱাই আছে গতিকে এইটো ভাল কথা নে বেয়া কথা বাইদেউ বেয়া কথা এইটো এটা বেয়া কথা জীৱ জন্তুক এনেদৰে নচুৱাব নালাগে তেওঁলোকে কষ্ট পায় এতিয়া মাজৰ ছবিখনত চোৱা এজন সৰু ল'ৰাই এজন মানুহক কি সুন্দৰকৈ পানী গিলাচ আগবঢ়াই দিছে গতিকে এয়া যে সহায় কৰিছে এইটো ভাল কথা নে বেয়া কথা বাইদেউ ভাল কথা হয় তুমি ঠিকেই কৈছা আমি আমাৰ মা দেউতা বা ডাঙৰক সদায় শুশ্ৰূষা কৰিব লাগে আৰু এইটো এটা ভাল কথা আৰু শেষৰ ছবিখনত কি দেখিছা যে এজন অন্ধ মানুহক এজনী সৰু ছোৱালীয়ে ধুনীয়াকৈ সহায় কৰি দিছে তো এইটো এটা কি কথা ভাল কথা নে বেয়া কথা বাইদেউ ভাল কথা আমি সদায় এনেদৰে অন্ধ মানুহকো আমি সহায় কৰিব লাগে গতিকে এইটো এটা ভাল কথা এতিয়া এই ছবিকেইখনলৈ মন দিয়া প্ৰথম ছবিখনত দেখিছা যে এজনী ছোৱালীয়ে সুন্দৰকৈ ফুলনিখনত পানী দি আছে গতিকে এইটো কি কথা ভাল নে বেয়া বাইদেউ ভাল কথা আমি সদায় আমাৰ ফুলনি বা বাগিচাত পুৱা গধূলি পানী দিব লাগে মাজৰ ছবিখনত কি দেখিছা এজনী ছোৱালীয়ে এটি ধুনীয়া মেকুৰীক গাখীৰ খুৱাই আছে গতিকে এইটো ভাল কথা নে বেয়া কথা বাইদেউ ভাল কথা ভেৰি গুড এইটো এটা ভাল কথা বাইদেউ এনেকুৱা এটা এজনী মেকুৰী মোৰো আছে হয় নেকি আৰু মই গাখীৰ দিওঁ তাইক হয় নেকি বৰ ভাল কথা মেকুৰীক গাখীৰ দিবা দেই আমি সদায় জীৱ জন্তুক মৰম কৰিব লাগে শেষৰ ছবিখনত কি দেখিছা যে এজন ল'ৰাই কুকুৰা চৰাইজনীক ধৰি টানি আছে ৰছীৰে তো এইটো ভাল কথা নে বেয়া কথা বাইদেউ বেয়া কথা তুমি ঠিকেই কৈছা এইটো বেয়া কথা আমি জীৱ জন্তুক এনেদৰে কষ্ট দিব নাপায় ইয়াতে চোৱা প্ৰথম ছবিখনত কি দেখিছা যে এজন ল'ৰাই সৎসতিৰে ওপৰলৈ গৈ আছে আৰু থু পেলাই গৈছে গতিকে এইটো ভাল কথা নে বেয়া কথা বাইদেউ এইটো বেয়া কথা ভেৰি গুড আমি কেতিয়াও য'তে ত'তে থু খেকাৰ পেলাব নাপায় তাৰ পৰা বীজাণুবোৰ কঢ়িয়া হয় এতিয়া মাজৰ ছবিখনত চোৱা ইয়াতে কি দেখিছা যে এজন ল'ৰাই কুকুৰটোৰ নেজত ধৰি আছে এইটো ভাল কথা নে বেয়া কথা বাইদেউ বেয়া কথা তুমি ঠিকেই কৈছা এনেদৰে আমি জীৱ জন্তুক কষ্ট দিব নাপায় নহয় আৰু শেষৰ ছবিখনত কি দেখিছা যে এজনী ছোৱালীয়ে ডাষ্টবিনত আৱৰ্জনাবোৰ পেলাইছে এইটো ভাল কথা নে বেয়া কথা বাইদেউ ভাল কথা আমি সদায় জাবৰ জোঁথৰবোৰ সদায় ডাষ্টবিনতহে পেলাব লাগে গতিকে এইটো ভাল কথা এতিয়া এই ছবিখনলৈ মন দিয়া ইয়াতে ওপৰত কি দেখিছে এজনী কণমানি গুলপীয়া ফুট থকা ফ্ৰক পৰিহিত ছোৱালীজনীয়ে হাতবোৰ ধুই আছে তলত কি লিখিছে চোৱাচোন ৱাছ ইউৰ হেণ্ডছ বিফ'ৰ আ মিল সদায় খোৱা খাদ্য খোৱাৰ আগত তুমি তোমাৰ হাতবোৰ ধুব লাগে তুমি ধোৱানে তোমাৰ হাত বাইদেউ মই সদায় খাদ্য খোৱাৰ আগত মোৰ হাত ধুওঁ ভেৰি গুড বৰ ভাল কথা কাষত দেখিছা যে এগৰাকী মহিলাই ধুনীয়াকৈ ফল মূলবোৰ পৰিষ্কাৰ কৰি আছে তলতনো কি লিখিছে ৱাছ ফ্ৰুটছ এণ্ড ভেজিটেবলছ বিফ'ৰ ইউ ইট তুমি খাদ্য খোৱাৰ আগত ফল মূল আৰু শাক পাচলিবোৰ পৰিষ্কাৰকৈ ধুইহে খাব লাগে তুমি খোৱানে বাইদেউ মই কেতিয়াবা আপেল নোধোৱাকৈ খাই দিওঁ বৰ বেয়া কথা তুমি সদায় ফল মূল ধুইহে খাবা তেহে তুমি চাফ চিকুণ হৈ নিৰোগী হৈ থাকিবা এতিয়া তলৰ ছবিখনত কি দেখিছা যে ৰঙা ফ্ৰক পৰিহিত ছোৱালীগৰাকীয়ে তাই নখবোৰ কাটি আছে আৰু কি লিখা আছে চোৱাচোন ক্লিপ ইউৰ নেইলছ অৰ্থাৎ তুমি তোমাৰ নখবোৰ চুটিকৈ কাটিব লাগে হয়নে
হয় বাইদেউ মই নখ কাটিব নেজানো মোক মায়ে মোৰ নখবোৰ কাটি দিয়ে হয় নেকি একো নহয় দিয়া তোমাৰ মায়ে তোমাক চাফ চিকুণকৈ ৰখাত তোমাক সহায় কৰিছে গতিকে তুমি তোমাৰ নখবোৰ কাটি থাকিবা দেই আৰু শেষৰ ছবিখনত কি দেখিছা হেভ এ বাথ এভৰি ডে সদায় গা ধুব লাগে আৰু তুমিও সদায় বিদ্যালয়লৈ যোৱাৰ আগতে সদায় চাফ চিকুণকৈ গা ধুইহে যাবা দেই এতিয়া এই দুখন ছবিত কি দেখিছা যে কিপ ইউৰ প্লেগ্ৰাউণ্ড ক্লিন অৰ্থাৎ তুমি তোমাৰ খেলপথাৰখন চাফাকৈ ৰাখিবা পৰিষ্কাৰকৈ ৰাখিবা ঠিক যেনেদৰে ওপৰত ল'ৰাজনে পৰিষ্কাৰ কৰি আছে আৰু কাষৰ ছবিখনত কি দেখিছা যে এগৰাকী ছোৱালীয়ে ডাষ্টবিনত আৱৰ্জনাবোৰ পেলাই আছে অৰ্থাৎ থ্ৰু গাৰ্বেজ ইন দ্য ডাষ্টবিন তুমি তোমাৰ আৱৰ্জনাবোৰ সদায় ডাষ্টবিনত পেলাব লাগে গতিকে আমি কি শিকিলোঁ আমি শিকিলোঁ যে আমি আমাৰ কোঠালি ৰুম ঘৰ সদায় পৰিষ্কাৰকৈ ৰাখিব লাগে আমাৰ চৌপাশ তেহে আমাৰ বীজাণুৱে আমাক আক্ৰমণ কৰিব নোৱাৰে গতিকে আমি যদি আমাৰ কোঠালিটো অপৰিষ্কাৰ অস্বাস্থ্যকৰ কৰি ৰাখোঁ তেন্তে কি হ'ব আমি আমাৰ গোটেই স্বাস্থ্য আৰু আমাৰ চৌপাশ আমাৰ মা দেউতা সকলোৰে জীৱনলৈ বেমাৰবোৰ কঢ়িওৱা হ'ব গতিকে আমি সদায় কোঠালি আমাৰ চৌপাশ ঘৰ দুৱাৰ সদায় পৰিষ্কাৰকৈ ৰাখিব লাগে আৰু আমি মা দেউতাকো সহায় কৰিব লাগে মা দেউতা হয়নে দাদা ভদী সকলোৱে মিলি আমি আমাৰ ঘৰ দুৱাৰ সদায় চাফ চিকুণকৈ ৰাখিব লাগে বিশেষকৈ এইখিনি সময়ত আমি সদায় নিৰোগী স্বাস্থ্যকৰ আৰু সুৰক্ষিত হৈ ঘৰত থাকিব লাগে আৰু আমাৰ ঘৰ সদায় চাফ চিকুণকৈ ৰাখিব লাগে গতিকে তোমালোকে গম পালা যে কিপ হেল্ডি হৈ থকাটো কিমানেই জৰুৰী আৰু আমি সদায় চাফ চিকুণ হৈ থাকিলেহে আমি নিৰোগী আৰু স্বাস্থ্যকৰ হৈ থাকিম গতিকে তোমালোকে আশা কৰোঁ কিপ হেল্ডি পাঠটোৰ পৰা এয়া আভাস পালা যে স্বাস্থ্যকৰ হোৱাটো কিমান জৰুৰী গতিকে সুৰক্ষিত থকা ভালদৰে থকা আৰু পঢ়ি থকা আজিলৈ ইয়ালৈকে আহিছোঁ দেই বাই বাই ষ্টুডেণ্টছ